আবিৰুদাই এতিয়া প্ৰেছাৰ কণ্ট্ৰলৰটো খুলি আছে আৰু কেনেকৈ খুলিব লাগে কেনেকৈ ফিটিং কৰিব লাগে তোমাক মই দেখাই থৈ যাম নেক্সট তুমি নিজে কৰিব পাৰিবা হা মই প্ৰেক্টিকেল আৰু থিয়ৰী দুটা দেখাই থৈ যাম নমস্কাৰ বন্ধুসকল য়াংষ্টাৰ পলিটিল আপোনালোকসকলকে স্বাগতম নিপল ড্ৰিংকাৰ ছেটৰ ৱাটাৰ প্ৰেছাৰ ৰেগুলেটৰটো ছাৰ্ভিচিং কৰিব কাৰণে আহিছোঁ আৰু ইয়াৰ যিটো ভেল্ভ সেই ভেল্ভটো লকটো বেয়া হৈ গ'ল এইটো খুলি পেলাই নতুন মই ভেল্ভ লগাই দিম লগত লৈ আনিছোঁ ইয়াৰ পাৰ্টছটো আৰু এই ফাৰ্মখনত নিপল ড্ৰিংকাৰ ছেট ছাপ্লাই দি পেলাই মই ইনষ্টলেশ্যন কৰিছিলোঁ কাকডুঙা হয় তোমালোকক গোলাঘাট ডিষ্ট্ৰিক্টৰ আণ্ডাৰত পৰিছে নে যোৰহাটত পৰি গৈছে গোলাঘাটত পৰিছে ন গোলাঘাট ডিষ্ট্ৰিক্টৰ আণ্ডাৰতে পৰিছে কাকডুঙা আৰু এই ফাৰ্মখনৰ টোটেল দীঘলটো তোমাৰ কিমান আছিলে 85 ফুট দীঘল আছে বহলটো 22 আছিলে আৰু মাজৰ যিটো চেণ্টাৰ হাইট এইটো 12.5 ফুটমান হ'ব ছাইডতো 6.5 ফুট হ'ব হাইটটো আৰু ফাৰ্মখন এতিয়া কৰা তোমাৰ কিমান বছৰ হৈ গ'ল এখন এক বছৰ পাৰ হ'ল এতিয়ালৈকে টোটেল কেইটা বেচ ওলাইছে পাঁচটা বেচ ওলাইছে হাইষ্ট প্ৰফিট কিমান লাগে পাইছা 40,000 পাইছে হাইষ্ট প্ৰফিট কিমান ডেজত 38 ডেজত 1330টা পোৱালিত 40,000 প্ৰফিট পাইছিলে কি কোম্পানী আণ্ডাৰত কৰি আছে এতিয়া প্ৰিমিয়াম কোম্পানী আণ্ডাৰত তেখেতে কণ্টেক্ট ফাৰ্মিং কৰি আছে আৰু এতিয়া প্ৰেছাৰ কণ্ট্ৰলাৰটো মই খুলি পেলাই ইয়াৰ যিটো ভেল্ভ বেয়া আছে ভেল্ভটো মই চেঞ্জ কৰি দিম আৰু ইয়াক ছাৰ্ভিচিং কৰি দিম দুটা বেচ ওলাই গৈছে প্ৰব্লেম দিয়াৰ কাৰণে মই আহিবলগীয়া হৈ গ'ল চবতে নাহে দুই এটাত টেকনিকেল প্ৰব্লেম আহে আহিলত এইটো ঠিক কৰিব পাৰি কোনো মানে চিন্তা কৰিবলগীয়া বিষয় নহয় আৰু ফাৰ্মখনৰ পোৱালি ওলাই যোৱা আজি কিমান দিন হৈ গৈছে আজি 10 দিন হৈছে কুকিল গগৈ হ'ল তেখেতৰ নামটো আজি 10 দিন হৈ গৈছে পোৱালি ওলাই যোৱা আৰু লিটাৰবিলাক আগলৈ দমাই থৈছে বাকীবিলাক উলিয়ালে আৰু এই লিটাৰবিলাক ফাৰ্টিলাইজাৰত পৰে সম্পূৰ্ণৰূপে অৰ্গেনিক সাৰ বুলি ক'ব নোৱাৰে ফাৰ্টিলাইজাৰ হয় এইবিলাক আপোনালোকে ইউজ কৰিব পাৰে মই আপোনালোক কৈ দিছোঁ কল খেতি কৰিলে ইউজ কৰিব পাৰে টেঙা খেতি কৰিলে ইউজ কৰিব পাৰে বাগানত ইউজ কৰিব পাৰে তাৰপিছত আপোনালোকে গোমধানৰ খেতিত কৰিব পাৰে তামোলৰ গুৰিটো দিব পাৰে আঁতৰে দিব লাগিব খালি ওচৰত দি দিলে গছবিলাক মৰি যাব এইটো ফাৰ্টিলাইজাৰত কৈছে 100% আপোনাৰ অৰ্গেনিক নহয় যিহেতু ব্ৰইলাৰ ফাৰ্মত মেডিচিন ইউজ কৰা হয় ভিটামিন কেলছিয়াম লিভাৰ ভেকচিন সেইবিলাক ইউজ কৰা হয় সেইকাৰণে সম্পূৰ্ণৰূপে অৰ্গেনিক বুলি ক'ব নোৱাৰে গৰু গোবৰটোকহে সম্পূৰ্ণৰূপে অৰ্গেনিক বুলি ক'ব পাৰি ঘাঁহ খাই পেলাই যিটো আপোনাৰ গৰু গোবৰ হয় আৰু ব্ৰইলাৰ ফাৰ্মৰ পৰা যিটো লিটাৰটো ওলায় সেইটো সম্পূৰ্ণৰূপে অৰ্গেনিক নহয় সেইটো ফাৰ্টিলাইজাৰত পৰে আৰু এইবিলাক আপোনালোকে চাহ বাগানত ইউজ কৰিব পাৰিলে চাহপাতৰ আপোনাৰ যিটো লাষ্টিংটো এইটোও বাঢ়ি যায় DAP ইউৰিয়া ইউজ কৰিলে চাহ বাগানত চাহ গছজোপা যিটো লাইফ পাব তাতকৈ বেছি লাইফ পাব এইটো ইউজ কৰিলে আৰু চাহপাতটো বেছিকৈ আহে বেছিকৈ আজিকালি ইউজ কৰিবলৈ ধৰিছে চাহ বাগানত নি পেলাই এইটো ছটিয়াই দিয়ে তাৰপিছত চাহ বাগানৰ আপোনাৰ পাতটো বেছিকৈ আহে আৰু চাহ বাগানৰ লাইফটো বাঢ়ি যায় আপোনালোকক মই ক'লোৱেই আৰু তলৰ মজিয়াখন এখন চাফা কৰি আছে সম্পূৰ্ণৰূপে চাফা কৰি হোৱাৰ পিছত এইটো লিপিব লাগিব লিপাৰ পিছত হোৱাইট ৱাছ কৰিব হোৱাইট ৱাছ কৰোঁতে কি মেডিচিন আপোনালোকে ইউজ কৰিব পাৰে বেক্টেৰিয়া আৰু ভাইৰেল মুক্ত কৰিবৰ কাৰণে তলৰ মজিয়াটোতে বেক্টেৰিয়া ভাইৰেল এইবিলাক হৈ যায় বীজাণু হৈ যায় এইবিলাক মুক্ত কৰিবৰ কাৰণে আপোনালোকে ব্লিচিং পাউডাৰ ফৰ্মেলিন তাৰপিছত পটাছ আৰু এটা বস্তু আপোনালোকে দিব পাৰে কাৰ্চিন তেল থাকিলে দিব পাৰে কাৰ্চিন তেলটো আজিকালি পাবলৈ নাইকিয়া হ'ল নিমখো আপোনালোকে ইউজ কৰিব পাৰে আৰু চূণৰ লগত আপোনালোকে মিক্স কৰি পেলাই মাৰি দিব লাগে তেতিয়া বেক্টেৰিয়া আৰু ভাইৰেলটো মুক্ত হৈ যাব ক্লিন হৈ যাব মজিয়াখনত যিবিলাক আপোনাৰ বীজাণু থাকিব ছাইডৰ চিলিঙিটো ক্লিন কৰিবৰ কাৰণে B904 হওক ফৰ্মেলিন হওক খৰচেলিন হওক আপোনালোকে স্প্ৰেয়াৰ কৰি দিলে হৈ গ'ল পালে চালে চবতে স্প্ৰেয়াৰ কৰি দিব লাগে তেতিয়া বীজাণুমুক্ত হৈ যাব আৰু এতিয়া মই ৰেগুলেটৰটো খুলি লওঁ খুলি পেলাই ইয়াক মই ঠিক কৰি লওঁ আৰু খোলাও আপোনালোকক মই দেখাই আছোঁ কেনেকৈ এতিয়া মই খুলিম মুৰ্গীয়ে পানী খোৱাটো ঠিকে থাকে খাই আছেনে ঠিকে খাই আছে এই উৰি আহি গৈছে চিলিঙিবিলাকত উৰিয়ে নাখাবৰ কাৰণে এটা মেডিচিন এটা পায় মেডিচিনটো নামটো মই তোমাক কৈ দিছোঁ অচিমেল পাউডাৰ এটা পায় সেইটো পাউডাৰটো তুমি পানীৰ লগত গুলি লৈ পেলাই গোটেই চিলিঙিবিলাকত স্প্ৰেয়াৰ কৰি দিবা তেতিয়া উৰিয়ে নাখায় আধা কেজি আহে পেকেটটো প্ৰায় বেছি দামো নহয় 50 টকা 55 টকামান লয় সেইটো আনি লৈ পেলাই অচিমেলটো মাৰি দিবা ঠিক আছে বীজাণুমুক্ত হ'ব প্লাছ তোমাৰ উৰিয়েও নাখায় পৰুৱাও নহয় ফাৰ্মত যে পৰুৱা হয় যে গুৰি পৰুৱা এইটো বস্তু নহয় এতিয়া এইটো খুলি লৈ এই পাৰ্টছটো এতিয়া চেঞ্জ কৰি দিম এই ভেলটো চেঞ্জ কৰি দিম ইয়াৰ লকটো এইটো ক'ব গ'লে কাম নকৰা হ'ল লকটো ওলাই গুচি আহিলে যথেষ্ট টানো হৈ গ'লি ঘূৰ নাখায় মানে ইয়াতে শ্লিপ হৈ থাকে হ'ব ইয়াক এতিয়া খুলি মই বনাই আছোঁ তাৰপিছত ইটো পাৰ্টছটো খুলি পেলাই ছাৰ্ভিচিং কৰি দিম ইয়াৰ ভিতৰত কিবা মেডিচিনৰ গেট আহিছে যদি এইবোৰ চাফা কৰি দিয়া হ'ব
আগতকৈ হেণ্ডেলটো ইয়াৰ হেভি আছে মাজত চেণ্টাৰ দুইফালৰ পৰা জোৰটো পাব এইটো ভাল ইউজ কৰিবলৈ ভাল এইটোতকৈ ভিডিঅ'দাই এতিয়া প্ৰেছাৰ কণ্ট্ৰলাৰটো খুলি আছে আৰু কেনেকৈ খুলিব লাগে কেনেকৈ ফিটিং কৰিব লাগে তোমাক মই দেখাই থৈ যাম নেক্সট তুমি নিজে কৰিব পাৰিবা হা মই প্ৰেক্টিকেল আৰু থিয়ৰী দুটা দেখাই থৈ যাম মানে মোৰ সময় নাই বিশেষকৈ গম পাইছা নাই কেতিয়াবা তোমাৰ ছাৰ্ভিচিং কৰিবলগীয়া হ'ব মোক মাতিলেও মানে আহিব নোৱাৰিম মই ইফালে ইফালে কামত বিজি হৈ থাকোঁ যে সেইকাৰণে তোমাক মই দেখাই থৈ যাম সেই গতে তুমি খুলি লৈ পেলাই আগলৈ যদি ছাৰ্ভিচিং কৰিবলগীয়া হয় মেডিচিনৰ গেট সোমাই পেলাই জাম হয় তুমি চাফা কৰি ল'ব পাৰিবা ঠিক আছে ইয়াত নট থাকে নট মানে 10টা নট থাকে সৰু সৰু 10টা নট গোটেই খুলি ল'ব লাগিব তলৰ ঢাকনাটো এৰুৱাতে খালি চিধাকৈ টানি দিব নালাগে হা তলৰ যোনখন ভেল্ভ আছে ভেল্ভখন এৰুৱাতে অলপ সাৱধানে এৰুৱাব লাগিব ভেল্ভখন যদি সাৱধানে এৰুৱাব নোৱাৰিবা প্ৰেছাৰ কণ্ট্ৰলাৰটো ভিতৰত এটা কিট এটা আছে কিটটো ভাগি যাব ভাগি গ'লে কণ্ট্ৰলাৰটোৱে নষ্ট হৈ যাব নতুন যে এতিয়া যোনখন ইয়াৰ গেছকেট আছে দেখিছা না এই ভেল্ভ ছটা তুমি কেতিয়াও মানে এই তলৰ ঢাকনাটোৰ লগত লাগি আহিব নিদিবা তলৰ ছেটটোৰ লগত দেখিছা নাই মই কেনেকৈ এৰাইছোঁ তলৰ ঢাকনাটো আগে এৰুৱাবা গোটেই 4 ৰাউণ্ডটো এনেকৈ পেলাই আঙুলি ভৰাই লৈ পেলাই এনেকৈ হেৰি কৰি দিবা ইয়াত স্ক্ৰুড্ৰাইভাৰ ইউজ নকৰিবা স্ক্ৰুড্ৰাইভাৰ ইউজ কৰিলে দাগি কৰিব লাগিব দেই ভেল্ভটো দাগি হৈ গ'লে মানে পানী লিক কৰিব সেই প্ৰব্লেমটো আহি যাব স্ক্ৰুটো এনেকৈ এৰাই দিলত খাই গুচি যাব তলৰ ঢাকনাটো দেখিছা না এই ছেটটো লাগি থাকিবলৈ দিবা এইটো কেনেকৈ এৰাব লাগে সেইটো মই দেখাই দিম বাৰু স্প্ৰিংটো দেখিছা নাই প্ৰথমে স্প্ৰিং থাকিব তাৰপিছত এডজাষ্টাৰকেইটা থাকিব এডজাষ্টাৰকেইটা সোমাই থাকিব তাৰ ওপৰত স্প্ৰিংটো তাৰ ওপৰত স্প্ৰিংটো আহিব এইটো এৰাব হ'লে এইডোখৰতে অপাৰেটৰটো আছে এইটো এই ফ্লাছ চাউণ্ডৰ পাইপডালৰ ফালে টানিব লাগিব প্ৰেছাৰ পানীৰ লেভেল পাইপডালৰ ফালে ঢাকনাটো লাহেকৈ টানি দিব লাগিব তাৰপৰা ওলাই গুচি আহিব ওপৰতে টানিব লাগিব তললৈ নহয় গা ফালে কৰি পেলাই এইটো ওলাই গুচি আহিছে অলপ লেতেৰা আহিছে ধুই পেলাই চাফা কৰি আকৌ ফিটিং কৰি দিব লাগিব ভেলখন এতিয়া ধুই চাফা কৰি ল'লোঁ আৰু ভিতৰতো চাফা কৰি দিলোঁ ভিতৰত মেডিচিন অলপ গেট আহিছিলে আৰু এতিয়া লগাই দিম ইয়াত এটা খোপ এটা আছে আপোনালোকে দেখা পাইছে এই খোপটোৰ ভিতৰৰ যোনটো এটা প্লাগ নিচিনা আছে এনেকুৱা মানে অপাৰেটৰটো তাত সোমাই থাকিব এই বস্তুটো এইটো এতিয়া সোমোৱাই পেলাই মই লগাই দিম লগাই পেলাই ফিটিং কৰি দিম আৰু ইয়াত যিবিলাক ফুটা আছে ফুটাবিলাক মিলাই ল'ব লাগিব লগোৱাৰ আগত আৰু এইফালে চবফালে অলপ অলপকৈ টানিব লাগে সমানে চবফালে টানি ল'লে এতিয়া ৱাছাৰটো মানে তলৰ যোনটো ভেপছ বেকা বেকি নহয় যদি এক চাইডে যদি টানি দিবা নহয় সেইটো ৰাবাৰৰ বস্তুহে তাৰমানে এক চাইডে ওলাই গুচি যাব তেতিয়া তোমাৰ প্ৰব্লেম হ'ব ভেপছটা সমানে টান নহ'ব ভেল্ভটো কাটি পেলাই এৰাই দিলোঁ আগৰ পুৰণা যোনটো বেয়া হৈছিলে ভেল্ভটো আৰু এতিয়া নতুন এটা ভেল্ভ লগাই দিলোঁ এইটো ভেল্ভটো এইটো এতিয়া বহাই দিম ওপৰ চাইডৰ পৰা লাহেকৈ বহাব লাগিব বহাওঁতে বেছি জোৰ কৰি পেলাই বহাব নালাগে বেছি জোৰ কৰি পেলাই বহাব হ'লে অ'ৰিংটো যদি দাগি হৈ যাব পানী লিকেজ কৰিব বহি গুচি গ'ল লগাই পেলাই পানীটো খুলি পেলাই চেক কৰি দিম লিকেজ নোহোৱাকৈ
পানীৰ ওপৰত ঠালা ন পানী এটা পুৰা ফ্ল'জত গৈ আছে পাইপলাইন এটা ফ্লাছো মাৰি দিছোঁ প্ৰেছাৰটো কণ্ট্ৰল কৰি পেলাই মিলাই দিম প্ৰেছাৰটো কণ্ট্ৰল কৰিবৰ কাৰণে আগে বল ভেলভটো অফ কৰিব লাগিব বল ভেলভটো অফ কৰি দিলোঁ আৰু নতুন ভেলভটো যে লগাইছোঁ নতুন ভেলভটো লিকেজ হৈছে নে নাই হোৱা চব চেক কৰি দিব লাগিব লিকেজ নাই দিছে নহয় লিকেজ হোৱাতে নখতি ওলালা যেন পানী পৰি ৰকে আছে কাম ধুনীয়া কাম কৰি আছে পানীটো এইফালতে উলিয়াই দিয়া নহ'লে প্ৰেছাৰটো মিলাব পাৰিম প্ৰেছাৰত পানীটো ওলাইছে ওপৰৰ বলটো বহি গুচি আহিব প্ৰেছাৰটো মিলোৱাৰ লগে লগে বলটোৱে বহি আহিলেই প্ৰেছাৰটো অলপ দি থোৱা আছে প্ৰেছাৰটো অলপ নৰ্মেল কৰিব লাগিব ডাউন কৰিব লাগিব প্ৰেছাৰটো ল' কৰি দিলোঁ একেবাৰে 0 কৰি দিলোঁ বলটো তললৈ বহি গ'ল প্ৰেছাৰটো অলপ অলপকৈ দিলে প্ৰেছাৰটো উঠি গৈ থাকিব প্ৰেছাৰটো দি গৈ আছোঁ অলপ অলপকৈ উঠি গৈ আছে সেইটো প্ৰেছাৰটো ইয়ালৈকে দিব লাগে তাতকৈ দিব নালাগে ওপৰৰ পৰা 3 ইঞ্চিমান ডাউন কৰি ৰাখিব লাগে প্ৰেছাৰটো পোৱালি অৱস্থাত প্ৰেছাৰটো ইমানটো দিব লাগে কমপ্লিট হৈ গ'ল প্ৰেছাৰ কণ্ট্ৰলাৰটো ছাৰ্ভিচিং কৰি লৈ পেলাই প্ৰেছাৰ কণ্ট্ৰলাৰ যিটো ভেলভ বেয়া আছিলে ভেলভটো চেঞ্জ কৰি দিলোঁ তাৰপিছত প্ৰেছাৰ কণ্ট্ৰলাৰটো ছাৰ্ভিচিঙো কৰি দিলোঁ ভালদৰে পানী ভৰাই চব চেক কৰি দিলোঁ এতিয়া আকৌ একদম নতুনৰ দৰে কাম কৰি আছে আৰু পোৱালি কেতিয়াকৈ ল'বা তুমি এতিয়া দেৱালীৰ পিছতে পোৱালি ল'ব আৰু এতিয়া মই ইয়াৰ পৰা যাব লৈছোঁ এতিয়া মই ঘৰত যামগৈ ইয়াৰ পৰা মোৰ ঘৰ পাওঁতে টাইম লাগি যায়গৈ কাকডোঙাৰ পৰা প্ৰায় এঘণ্টা ওচৰা-ওচৰি টাইম লাগি যায় ঘৰ পাওঁতে অলপ মানে যাতায়াত ব্যৱস্থাটো ক'ব গ'লে ৰাস্তাবিলাক অলপ বেয়া হৈছে আজিকালি কাৰণে অলপ টাইম লাগে ৰাস্তাবিলাক ভাল নহয় আৰু বৰ্তমান বহুত চাচি লগাই থৈছে উকিলৰ লগত চাচি তোমালোকৰ ইয়াত মাল আহে নাই চাচি মাল আহে ন চাচি গছ লগাই থৈছে আপোনালোকে গম পাইছে আমাৰ অসমৰ কিছুমান জেগাই চাচি গছৰ মালটো আহে কিছুমান জেগাত মাল নাহে এতিয়া এই কাকডোঙা এই জেগাটোত চাচি গছৰ মাল আহে বহুত চাচি লগাই থৈছে বাৰীখনত গোটেই চাচিয়ে আছে বেছিকৈ চাচিটো মালটো ধৰে এইটো চাইডে নাহৰণি তাৰপিছত শিয়ালখাটি এইবিলাকত পূৰা ধৰে শিৱসাগৰ চাইডে ধৰে জেগা লৈ লৈ চাচি মালটো আহে চব জেগাত নাহে এইটো মাটিটো লৈও কথা আছে মাটি লৈ পেলাই কথা আছে মাটি লৈহে চাচি মালটো আহে যদি পোকে খায় পোকে খোৱাৰ পিছত চাচি গছৰ ভিতৰত এটা কোলাকৈ মানে মাল আহে কোলাকৈ যিটো মাল আহে সেইটোৰ পৰা পাৰফিউম বনাই ক'ব গ'লে চেণ্ট বনাই বহুত দামী দামী চেণ্ট বনায় চেণ্টত ব্যৱহাৰ কৰে আৰু আজিকালি চাচি গছৰ মাল নাহিলেও নতুনকৈ এটা এতিয়া আহিছে ক'ব গ'লে ৰিচাৰ্চ কৰি পেলাই এতিয়া উলিয়াইছে মানে ইনজেকশ্যন কৰে ডিলিং কৰি লৈ পেলাই ইনজেকশ্যন কৰি দিয়ে তাৰপিছত চাচি গছজোপা 2 বছৰ 2.5 বছৰ পিছত মালটো আহিবলৈ আৰম্ভ কৰি দিয়ে পোকে নেখালেও সেইটো ডিলিং কৰি পেলাই গোটেই গছজোপাক মেডিচিন ভৰাই দিয়ে আৰু ভিডিঅ'টো মই ইমানতে সমাপ্ত কৰিছোঁ নতুনকৈ যদি মোৰ চেনেলটো আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব থেংক ইউ বাই বাই থেংক ইউ ফৰ ৱাচিং With each sip from your lips, you're kissing me dizzy. I fight for composure, but what fun would that be? The punks and the peasants who dared to impress me, singing desperate daydreams so they could undress me. Completely when I feel like you could love me. Tomorrow forget me. Tonight will you let me give you all of my heart, show you all of the stars, because I thought I couldn't love anymore. But if you want me to, I'm all for you. Hollywood's buzzing, our hearts are thumping, yeah. And I know you want me, 'cause
tonight. Stay the night.